Welcome back to Mayurisaikia YouTube channel. Punor eta notun video le apnalok sokoluke swagatam janaisu aru aji apnalokok dekhabole ulaisu eta sundor travel video. Moi asu bortoman Dudhnath paharot eya hoise Bongaigaon jilar jogikopat obosthito logote obhayapuri bikhat Ganesh Mandir. So ahok sun sao. এয়া হৈছে ঐতিহ্যমণ্ডিত শ্রী শ্রী গণেশ মন্দির এতিয়া মই ভিতৰলৈ যাবলৈ ওলাইছো আহকচোন চাও এয়া মই গণেশ মন্দিৰৰ ভিতৰত আছো আৰু আপোনালোকক মন্দিৰৰ চাৰিওফালৰ পৰিবেশটো দেখুৱাবলৈ চেষ্টা কৰিছো অভয়পুরীর বিখ্যাত গণেশ মন্দির অষ্টম শতিকার পৰা দশম একাদশ শতিকার মাজত স্থাপিত হৈছিল গণেশ পূজার সময়ত কেবাদিন ধরেও ইয়াত খুব সুন্দরকৈ ডাঙরকৈ গণেশ পূজার আয়োজন করা হয় লগতে বিভিন্ন ঠাইৰ পৰা ভক্তৰ সমাগম ঘটে লালমাটি দুরামারি অভয়াপুরী গণেশ মন্দিরলৈ আহি আজি সঁচাকৈ খুব ভাল লাগিছে আপোনালোকেও অভয়াপুরীলৈ আহিলে গণেশ মন্দিরলৈ আহিব ইমান ধুনীয়া পাৰবোৰ দেখি খুব মৰম লাগিছে কিন্তু এইখিনিতে কওঁ মোৰ আকৌ খুব ভয় লাগে মই হাতত এটা পাৰকো ল'ব নোৱাৰিলোঁ কিন্তু পাৰবোৰ চায়েই থাকিলোঁ গণেশ মন্দিৰৰ পৰা আহি মই এতিয়া যোগীঘোপাৰ দুগ্ধনাথ পাহাৰত আহি পালোহি আৰু এতিয়া মই পাহাৰৰ ওপৰলৈ উঠি যাব ওলাইছোঁ এয়া পাহাৰৰ ওপৰলৈ উঠি আহিছোঁ আৰু ৰাইট ছাইডে এয়া আপোনালোকে দেখিছে যোগীঘোপাৰ প্ৰাচীন গুহা আৰু অৱশেষবোৰ আছে গতিকে আগুৱাই গৈছোঁ আৰু দেখুৱাবলৈ চেষ্টা কৰিছোঁ ।
এয়া হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত নৰনাৰায়ণ সেতু আৰু ব্ৰহ্মপুত্ৰৰ ওপৰত তৃতীয়খন দলং। নৰনাৰায়ণ সেতু গোৱালপাৰাৰ পঞ্চৰত্নৰ পৰা বঙাইগাঁৱৰ যোগীঘোপাৰ এখন সংযোগী দলং। এতিয়া মই এয়া দুগ্ধনাথ পাহাৰৰ ওপৰলৈ উঠি গৈছোঁ আৰু পাহাৰৰ চাৰিওফালৰ পৰিৱেশটো সঁচাকৈ দেখি মুগ্ধ হৈ পৰিছোঁ। দুগ্ধনাথ পাহাৰ বঙাইগাঁও জিলাৰ যোগীঘোপাত অৱস্থিত। ইয়াতে পাঁচটা গোপা আছে। ইয়াত ঋষিমুনিবিলাকে তপস্যা কৰিছিলে আৰু মোগলসকলে শিবিৰ বনাইছিলে যুদ্ধৰ সময়ত। ঋষিসকলে তপ জপ কৰাৰ কাৰণে যোগী আৰু পাঁচটা গোপা থকা কাৰণে গোপা অর্থাৎ যোগী গোপা বুলি কোৱা হয়। এই পাহাৰত আর্কিওলজি ডিপার্টমেন্টে মাঝে মাঝে গবেষণা চলায়। যোগী গোপাত অবস্থিত দুগ্ধনাথ পাহাৰৰ পরিবেশ সৌন্দর্য আজি নিশ্চয় আপনাদের দেখি ভাল পালে। আপনাদেরও আহিব আর মোর সচাকে খুব ভাল লাগিলে। আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে ময়ূৰী শইকীয়া ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰিব। পুনৰ এটা নতুন ভিডিঅ'লৈ মই ময়ূৰী শইকীয়া আকৌ আহিম। চ' আজিলৈ লৈছোঁ বিদায়। লাভ ইউ অল অফ ইউ, টেক কেয়াৰ, বাই।